আশীর্বাদ দিয়া বাবা নো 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 আচ্ছা হ্যাঁ কি আশীর্বাদ দিল নকল যায় হ্যাঁ তো বাই বাই হ্যাঁ লাভ ইউ আই লাভ ইউ হ্যাঁ মন কিয় বেয়া করা এইজন হল মোট দেউতা একচুয়ালি আজি আজি মই মোৰ দেউতাৰ সকলোখিনি কথা জনাব লৈছোঁ আপোনালোকক আজিলৈকে মই মোৰ দেউতাৰ কথা কেতিয়াও জনোৱা নাছিলোঁ আপোনালোকক ভালকৈ জনোৱাই নাই কি সাংঘাটিক বেমাৰ হৈছিল যে দেউতা মানে ইমান কম বয়সতে আমাক এৰি গৈছিল আজি দেউতাৰ আমাৰ বছৰেকীয়া শ্ৰাদ্ধ অকণমান পিছত মায়ে দেউতাৰ নামত এখন শৰাই দিব আৰু তাৰ আগতে মই দেউতাৰ কথাখিনি আপোনালোকক জনাই দিওঁ আজিৰ দিনটোতে মা এই এলবামবোৰ ওলায় আৰু চাই ময়ো চাওঁ যে এইটো মই দেউতা মা আমি দাৰ্জিলিং ফুৰিব গৈছিলোঁ দেখিছে দেউতা আমাৰ একদম হিৰো নিচিনা আছিলে আৰু মা চাওক না একদম ইয়াং একদম হিৰইন টাইপৰ দেউতা আমাৰ শিক্ষক আছিলে এজন টিচাৰ আছিলে এল পি স্কুলৰ সৰুৰে পৰা না মোক বহুত মৰম কৰিছিলে মানে টিচাৰ চাকৰিত ন তেখেতসকলে বহুত কম চেলাৰি পাইছিলে তথাপিও তেখেতে আমাক ইমান ঠাইত ফুৰাব লৈ গৈছে প্ৰত্যেক বছৰে ফুৰাব লৈ যায় না মা তোৰ লাভ মেৰেজ হৈছিল না এৰেঞ্জ মেৰেজ কচোন একানবা নালাগে ষোল্ল সোতৰ বয়সতে দেউতাৰ লগত লাভ মেৰেজ হৈছিল প্ৰেম কৰ্তা হা একচুৱেলি আমাৰ দেউতাহঁতে বহুত দুখীয়া ঘৰৰ আছিলে তথাপিও মা লাভ মেৰেজ কৰিছিলে তোৰো লাভ না চব ঠিকে থাকে চলি আছিলে কিন্তু মই যেতিয়া ক্লাছ ছেভেনত ঠিক তেতিয়াই মানে এটা বহুত বেয়া খবৰ আমাৰ ফেমিলিত আহিল দেউতাৰ এটা বহুত ডাঙৰ বেমাৰ ধৰা পৰিল কেঞ্চাৰ ধৰা পৰিল সেইটোও লাষ্ট ষ্টেজত না মা লাষ্ট ষ্টেজত কেঞ্চাৰৰ লাষ্ট ষ্টেজত থাকিও মা কিন্তু হাৰ মানা নাছিল দেউতাক লৈ সেই দিনত সেই পুৰণি দিনতে চেন্নাই গৈ পাইছিল বচাবৰ কাৰণে বহুত চেষ্টা কৰিলোঁ যিমান জমা আজৰি আছিল আপ্ৰাণ চেষ্টা কৰিলোঁ বচাবৰ কাৰণে মাত্ৰ তিনি বছৰ বাচিলে এই ট্ৰিটমেণ্টৰ ফলত মানে কেঞ্চাৰৰ লাষ্ট ষ্টেজত বচা বহুত টান এতিয়া আজিৰ দিনতো বচা বহুত টান তেতিয়া দিনতে 10 লাখ টকা খৰচ গৈছিল 16 লাখ গৈছিল কম কষ্ট কৰিছোঁ একেলেঠাৰে 3 মাহ আছিলোঁ ভেলৰ চি এম চিত বচাবই নোৱাৰিলোঁ এটাই আফচোচ থাকিল যে মোৰটো বাদ দিয়ক দেউতাই বাইদেউৰ বিয়াও চাব নোৱাৰিলে গোটে দেউতাই একো উপভোগ কৰিব নোৱাৰিলে এখন চাইকেল লৈ স্কুলত আপ ডাউন কৰিছিল না স্কুটাৰ বহি পালে একো উপভোগ কৰিব নোৱাৰিলে একদম চিম্পুল লাইফ সেইকাৰণে মই মাক এতিয়া যিমান পাৰোঁ ঠাই ফুৰামে আৰু লগতে যিমানখিনি হওক গাড়ী হওক মটৰ হওক যি নহওক চব উপভোগ কৰিব লাগে মানুহৰ লাইফত চব উপভোগ কৰিব লাগে তেওঁৰ কথা মনত পৰে যে এইবিলাক তেওঁ দেখাই নাপালে মাৰ মনটো বহুত বেয়াই হৈ আছে সেইকাৰণে ভাবিছোঁ যে অকণমান ধুনীয়া ঠাইত লৈ যাওঁ আৰু মাৰ মনটো অলপ ভাল কৰি আহোঁ মানে মা কান্দিয়ে আছে সেইবোৰ চাই চাই এলবামবোৰ আৰু বাহিৰত যোৱাৰ আগতে এটা বঢ়িয়া প্ৰডাক্টৰ বিষয়ে কৈ দিওঁ আপোনালোকক আপোনালোকে বহুতেই জানে যে আমি অসম ট্ৰিপৰ পৰা বহুত ট্ৰেভেল কৰি আহিলোঁ ঘৰলৈ মই না কিছুমান এয়া প্ৰডাক্ট অৰ্ডাৰ দিছিলোঁ বম্বে শ্বেভিঙৰ বহুত এক্সাইটেড হৈ আছে এইখিনি ইউজ কৰিবৰ কাৰণে বম্বে শ্বেভিঙৰ ফেচিয়েল কিট এণ্ড স্পা বস্তুৰ পৰা এয়া প্ৰথমতে কি ওলাল চাৰকল ফেচ ৱাছ চাৰকল পিল অফ মাস্ক চাৰকল ফেচ স্ক্ৰাব চাৰকল ফেচ পেক চাৰকল ফেচ শ্বীট মাস্ক প্ৰথমতে এইখিনি প্ৰডাক্ট আগতে ইউজ কৰি চাওঁ প্ৰডাক্টবোৰৰ লগত এখন বুকলেটো আছে ইয়াতে প্ৰডাক্টবোৰৰ একদম ডিটেইলছ লিখা আছে প্ৰথমতে ললো এয়া চাৰকল ফেচ ৱাছ আৰু চাৰকল ফেচ ৱাছটো না এছ এল এছ আৰু পেৰাবিন ফ্ৰী হয় যিয়ে আপোনালোকৰ স্কিন নিউট্ৰিশ্যন পৰিপূৰ্ণ কৰাত সহায় কৰে আৰু পৰ্চবোৰো টাইটেন কৰাত সহায় কৰে এই ফেচ ৱাছটোৱে ডাৰ্ক স্পটছ আৰু ব্লেমিছেছ ৰিডিউচ কৰাত সহায় কৰে লগত স্কিনৰ নেচাৰেল অইলটোও মেইনটেইন কৰে আৰু এতিয়া ললোঁ চাৰকল ফেচ স্ক্ৰাব আৰু এই ফেচ স্ক্ৰাবটোৱে আপোনাৰ স্কিনটো পলিউশ্যন ডাৰ্ট আৰু ইম্পিউৰিটিছৰ সৈতে ফাইট কৰাত সহায় কৰে আৰু লগতে স্কিনটোও জেণ্টেল কৰি ৰাখে এতিয়া ললোঁ চাৰকল পিল অফ মাস্ক তো ডিটক্সিফাইং চাৰকল পিল অফ মাস্কে আপোনাৰ স্কিনৰ পৰ্চবোৰ টাইটেন কৰে আৰু গ্ল'য়িং স্কিন প্ৰদান কৰে ফুডেন লাগছে নেকি নহয় এইটো একদম শুকোৱালৈকে অলপ ৰখিব লাগিব আৰু শুকোৱাৰ পিছত আপোনালোকে লাহেকৈ এনেকৈ আঁতৰাই দিব লাগিব আৰু অলপ পিছত আপোনালোকে বহুত ফ্ৰেছ অনুভৱ কৰিব আৰু এতিয়া ললোঁ চাৰকল ফেচ পেক আৰু এই ৰেষ্টৰেটিভ চাৰকল ফেচ পেকটোৱে আপোনাৰ ডেমেজ আৰু টেন স্কিন ৰিপেয়াৰ কৰাৰ লগতে আপোনাৰ স্কিনৰ এচেঞ্চিয়েল নিউট্ৰিয়েণ্ট বজাই ৰখাত সহায় কৰে
আর 15 মিনিট পিছত মজাকে এই ফেস প্যাক খিনি ধুই দিয়ক। তো এতিয়া লৈছো চারকল ফেস শীট মাস্ক আর ইয়ে আপনার স্কিনটু রিল্যাক্স আর পেম্পার করে উইথ দ্য পাওয়ার অফ অ্যাক্টিভেটেড ব্যাম্বু চারকল কফি এক্সট্রাক্ট এন্ড কোরিয়ান জিনসিং এক্সট্রাক্ট। এই প্রোডাক্ট কেটা মই 2 সপ্তাহ আগতে অর্ডার দিয়ে রেখেছিল, তার পিছতে এই কেটা প্রোডাক্ট মই ইউজ করা আরম্ভ করেছি। বোম্বে শেভিং এর গোটেই কেটা চারকল প্রোডাক্ট ইউজ করে মোক বহুত ভাল লাগিছে। ফেস ওয়াশ আর মাস্ক তো মই ডেইলি বেসিসত ইউজ করি আছো, গোটে ফেস প্যাক আর পিলো মাস্ক মই উইকলি বেসিসত ইউজ করি আছো। আর বিশ্বাস করো, রিজাল্টস আর জাস্ট অ্যামেজিং। এই কমপ্লিট চারকল ফেসিয়াল কিটটুয়ে আপনার স্কিন ডিপলি ক্লিন করে আর লগতে স্কিন ডিটক্স করে। এইকেটা প্রোডাক্ট অল ইন ওয়ান হয় যিয়ে আপনার সেলুনের দরে গ্লো আর ফিল ঘরতে দিব। লগতে এই প্রোডাক্ট কেটা ডার্মাটোলজিক্যালি টেস্টেড হয় আর লগতে সকল ধরনের স্কিনের বাবে সুইটেবল হয়। আপনাদের যদি বোম্বে শেভিংয়ের এইকেটা প্রোডাক্ট ব্যবহার করব বিচারে, ডেসক্রিপশনত লিঙ্ক দিয়া আছে, তাতে গই অর্ডার দি দিও বোম্বে শেভিংয়ের এই বড়িয়া প্রোডাক্ট কেটা। যেহেতু মার মন ভালেখিনি বেয়া, আপনার বুক লই না যাও। মই তো গইয়ে থাকো, মাক লই যাও আজি, মনটো অল ভাল হব বাহিরত গেলে। তথাস্তু হেই পাই নাকি কি এনেকুৱা কৰা, ফুক্তি কৰাৰ সময়তে কি এনে কৰা, মন বেয়া কৰতা হাই, বেয়াটো লাগে গা, বেয়াটো লাগে গা। দে এতিয়া মন খারাপ কি কৰতা হে, হেল অসম চিয়াৰ চিয়াৰ হেল অসম, বাৰ হেল অসম একবাৰ একবাৰ লাহেকে হলে একবাৰ হেল অসম, হেল অসম আজি জছ কম আছে হেল অসমৰ। তাৰিখ লাগে দিয়া চাওঁ, দাড়ি হান্তা হে বোলে, যা উঠ গাড়ীত উঠ। ৰুক কেছে উঠেগে, এই তো জঙ্গল হয় না, জঙ্গল হতে কেউ উঠ, যোগ হয় মা যোগ ভয় করে, হ্যাঁ পের মে যোগ হে মা যোগ ভয় করে। একচুয়ালি দেউতা ঢুকুয়ার আগতে কই গৈছিল আর এটাও মনত আছে মোর সরু থাকতে, যে মই এখন স্কুটার নাপালো, তো দেউতার এটা হেঁপা রই গৈছিল মাক সব সব ফুরাম। তো এতিয়া ওলাও খুব ধুনিয়া ঠাই এখনত যাব, আর যে যত যাম একদম প্রাকৃতিক সৌন্দর্য আছে, জঙ্গলে জঙ্গল। নধরে দে যোগ, এ হে যোগ, আর তুমি কি হবে, বাই বাই মোর ধনটু মোর সন্তু সদাই মরম করু, হ্যাঁ এফালে আহিবা থারর এটা বস্তু বেয়া, তেল ভরাব লাগলে চাবি দিবা লাগে, মা মন দি চাই আছে তেল ভরা, মা মন দি চাই তেল ভরাই না নভরায় কি জানিবা, কম ভরাই নেকি। কি লাগে দিলে নহয়, আশীর্বাদ দিয়ক, হ্যাঁ কি আশীর্বাদ দিল নকল যে, হিরো নাকি, আমি হিরো সত্যি বলে তাহলে দিবা, আমি হিরোর মতন নাকি, ভালো দেখা যায় দেখতে, ভালো আশীর্বাদ দে, ভালো হোক চাকরি বাকরি হোক, ভালো চাকরি বাকরি পাইছি তো, ভালো হোক, তাতে একটা 100 টাকা দিলে না, 100 টাকা দিলে আমাকে না, আমি হিরোর মতো নয় কিনা ওইটা বলো, হয় তো দিলে দাও, তুমি দাও তাহলে, তোমাকে ভালো বস্তু দিব, মাক ফসাইছে নামাল দে গাড়ির, কি তোমাকে নামে সাদা বস্তু তোমারে, তুমি নাম শুনে ও ভাই দম দি, আশীর্বাদ দিতে দিতে কর ঢুনকালে ফেমাস হই, এই বদমাস কেটা আশীর্বাদ লই এসে যাতে ইউটিউবত বলে সাবস্ক্রাইবার বেশি, তো তো বাই বাই, হ্যাঁ লাভ ইউ, আই লাভ ইউ। আপনি ইয়াতে থাকে ন, এয়া ফাইনালি আহি পালো, সব বরুণ দি আছে বাইরত, কিন কেনে কি বড়িয়া লাগছে বাপরে, ফাইনালি কত আহি পালো, আমি তামরেঙ্গা বিলত আহি পালো, সারিও ফালে বিল, ইতনা ঘুমাতা হ্যাঁ কি আর সার ঘুমতা হ্যাঁ,
sar ghumta hai bole mar mar mon alo bolo bhal hoise hai na sei man duniya bap re ba video lage na lage he moza lage beshi ostadi na ostad marba je sob janu bolo bagot gele suni pa mai je dui bar rasta pahori dui bar pahol lu rasta to mane bare bare ghuri asu ki alara ki ba phul ho ni ki rasta hi alara phul ho ni ki gobal lagse Boria, boria. Rasta bahar sulur ya. Ifaldi jai na, semua orang. Hello. Iwa, makan gisi orang Ifaldi. Har first time Ifaldi, agam silongan nisna feel ya, agam paharot goya su. Sao? Pura agam eka beka rasta di. Guru ase akpale, sabi. Marusi ori ase Ifaldi orang, akpale guru ase bolle. Hei, akpale sagalor baca ase, sabi. Sabi marbi. Ya moril sagalor baca. Kalau nak guru bide, kapre dulu, akpale sa. Hai mori mori bi, gempa bi. Aroi, kalau rasta ahi ahi, lokpalu aja manusia promotion kori ya channel lor. Bar hello kam kota. Hello. Boria. Eh jadi mobile baisu. Subscribe kori diu robo. Last lagi niki. Ah, hatot kothal loi e gotte gari khanor kothal lagali ja. Ei laga nai ro. Duniya thait ahi palu. Ekbare mini silong. Ekdom silong. Rasta bilak ekabeka aru sario phale sao. Pahar dekha baise. Yare chat ki duniya ke paint korse sa. Ami bonoria boli. Bori boriya lagse. Allah ho. Hello ho. Mon bhalo geise. Hat. Yo. Eh matolot. Ar mar jos sao. Parbi. Parbo parse. Bapa hoy. Oh. Parse den. Moi kintu utpha koa nai nije utche. Ami bonoria hilot uthilu. Ami bonoria hilot. Hello. Eh hial beta. Eh ro eh ki hial mati. Utha to lop lope uthlu. Namin ken ken ka moi namai dim de nam baba runa noru bhagobane jane de ma durga e ma paharot loi ahie porime ei dhorbi porim ro da ebe toi porbi tani moko loi jabi akabare koi thak edi nebi to kai uttha koisil koi nebi sang arekta isi bappa re achu dekhi ba kori eta thamnal da jabo baba de ja Rah, perikin ke batani dhuri le? Saya pelute? Kiko? Kita kaya saya. Rah, perikin ke batani dhuri le? Hey, kenapa lagi? Hah? Hah? Kesa laga? Buria laga. Buria laga. Eka mini silong. Mini. Aru itu ya, aru ekhan dunia thai loi goya su. Apna lago kar makko. Ini palu robot dunia thai khanor aru. Ivale tikla kita man boleh sini bay. Finally, ahi golu ami Shankar Khola waterfalls. Ki boriya. Toh nijo ke dekha ase kan ki gom babo. Purai dekha. Eya. Ki boriya. Jharna ase. Oh, wah, khol ki khol. Deutar bosori ki sraddho amar. Kintu mon iman beya kori thakse ma. Eneka alo thait pura boloi ahilu. Chalo. Ekon hoy. Amar kanne mae deuta sob. Itu dia itu ekdom moza khaw papor aru ghugni ghuglok aru paharot ahi enke ghugni khuar moza bele ghugni to test kenu khamong neda dekhun to rada hai mor adha moi na khata bank ekebare sang sob kha mor era na khai dekse mai paharot ei jhorna rosot ei pur main bostu dunia hoise kintu dia thai de agot kori na rasta agot nasile Shankar Kholar kintu etia rasta pura Oh, apna lora niki. Oh, ji. Daily sai. Hello, apna loke sabo de. Advertisement kori dilo lo. Ha, dhanyabad. Dada kagote lok paisilu. Khorot goi asilu aro iphale. Hello, ho. Baap re, kiman manu. To ahilu ghor aru finally ma rokman mukhor hai gol dekha pale apna loke.
আর পারিলে আপনালকেও নিজৰ মা দেউতাৰ মন এনেকে হেপি ৰাখিব চেষ্টা কৰিব হৰু হৰু হেপিনেছ দি সময় থাকোতে জি উপভোগ কৰিব লাগে মা দেউতাক উপভোগ কৰাই দিব কাৰণ মোৰ ক্ষেত্ৰত দেখিছে যে দেউতা একো উপভোগ কৰিব পৰা নাই সময় থাকোতে যদি দিহলিয়া নকৰো ভিডিওটো যদি ভাল লাগিছে ভিডিওটো লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব জীৱন নতুনকে চাইছে কি কৰিব সাবস্ক্রাইব কৰি দিব আৰু হনকালে 200 ক কৰি দিব তাজি লৈ বাই বাই টেক কেয়ার ই কি হাই না ঢাকি দি তো কেমেৰা না থাকলে ভাল নালগে চকীদাৰ বৰ্তমান মোৰ মই অফিচ যাম এতিয়া তো বাবাই কোৱা হাত দি ঢাকি দিয়া।